নমস্কার, আজি দিনটোৰ তাৎপৰ্য। আজি ইংৰাজী 2022 চনৰ আগষ্ট মাহৰ 15 তাৰিখ, অসমীয়া লেখেৰে 1429 ভাস্কৰাব্দৰ 29 শাওন। আজি সোমবাৰ। আজিৰ বৰ্ণ দন্ত্য খ, খাঠৰ। অসম দেশৰ বিষম কথা, কি গছৰ পাত গোটা। ইয়াৰ উত্তৰ হৈছে পিয়াজ। ডাকৰ বচন, সোণাৰ তুল্য কন্যাৰ দান, ডাকে বোলে তাৰ স্বৰ্গেহে স্থান। মহৎলোকৰ বাণী, সিদ্ধি নহ'লে কাম এৰি দিয়া চঞ্চল মানুহৰ ৰীতি। সত্যনাথ বৰা। উল্লেখনীয় ঘটনাৱলী, 1985 চনৰ আজিৰ তাৰিখতে সদৌ অসম ছাত্ৰ সন্থা আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত ঐতিহাসিক অসম চুক্তি সম্পাদন কৰা হৈছিল। 1769 চনৰ আজিৰ তাৰিখতে ফ্ৰান্সৰ সম্ৰাট নেপোলিয়ন বোনাপাৰ্টৰ জন্ম হৈছিল। ১৯৪৭ চনৰ আজিৰ তাৰিখতে পদ্মশ্ৰী বঁটাপ্ৰাপ্ত ভাৰতীয় অভিনেত্ৰী ৰাখীৰ জন্ম হৈছিল। আজি ভাৰতৰ স্বাধীনতা দিৱস।